মানৱীসকল, আজি 14 নৱেম্বৰ শিশু দিৱস, পণ্ডিত জৱাহৰলাল নেহৰুৰ জন্মদিন। আজি আমাৰ ইউটিউব চেনেলত পণ্ডিত জৱাহৰলাল নেহৰুৰ বিষয়ে ক'ব শিক্ষয়িত্ৰী অভিনেত্ৰী পূৰৱী শইকীয়া বাইদেউৱে। আহাচোন পূৰৱী শইকীয়া বাইদেউৱে কি কয় শুনো। ভাইটি ভণ্টিহঁত, আজি 14 নৱেম্বৰ। তোমালোক সকলোৱে হয়তো জানা আজি শিশু দিৱস, আৰু শিশু দিৱস বুলি ক'লে আমাৰ এজন ব্যক্তিৰ কথাই মনলৈ আহে। সেইগৰাকী হৈছে স্বাধীন ভাৰতৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী, বিখ্যাত মনীষী আৰু পণ্ডিত জৱাহৰলাল নেহৰু। আজি এই ব্যক্তিগৰাকীৰ বিষয়ে মই তোমালোকক কিছু কথা ক'বলৈ লৈছো, তোমালোকে মন দি শুনিবাচোন দেই। পণ্ডিত জৱাহৰলাল নেহৰুৰ জন্ম হৈছিল 1889 চনৰ 14 নৱেম্বৰত উত্তৰ প্ৰদেশৰ এলাহাবাদত। তেওঁৰ পিতৃৰ নাম আছিল মতিলাল নেহৰু আৰু মাতৃৰ নাম আছিল স্বৰূপৰাণী নেহৰু। মতিলাল নেহৰু আছিল এগৰাকী আদ্যবন্ত উকিল। মাক দেউতাকৰ একমাত্ৰ সন্তান আছিল জৱাহৰলাল নেহৰু আৰু তেওঁ পঢ়া শুনাত অত্যন্ত মেধাৱী আছিল। তেওঁ সৰুতে ব্ৰুকছ নামৰ এগৰাকী আইৰিছ লোকৰ তত্বাৱধানত শিক্ষা লাভ কৰিছিল। জৱাহৰলাল নেহৰুৱে সংস্কৃত, হিন্দী, উৰ্দু, ইংৰাজী কেইবাটাও ভাষা আয়ত্ত কৰিছিল। 1905 চনত তেওঁ ইংলেণ্ডলৈ গৈ হেৰু পাব্লিক স্কুলত নামভৰ্তি কৰে। তাৰ পাছত তেওঁ কেম্ব্ৰিজৰ ট্ৰিনিটি কলেজৰ পৰা 1910 চনত স্নাতক ডিগ্ৰী লাভ কৰে। তেওঁ লণ্ডনত আইনো অধ্যয়ন কৰিছিল আৰু 1912 চনত তেওঁ ভাৰতলৈ ঘূৰি আহি ওকালতি কৰিবলৈ লয়। ভাৰতলৈ ঘূৰি অহাৰ পাছত তেওঁ ভাৰতীয় জাতীয় কংগ্ৰেছ আৰু স্বাধীনতা সংগ্ৰামৰ লগত জড়িত হৈ পৰে। 1916 চনত লক্ষ্ণৌ কংগ্ৰেছত তেওঁ মহামানৱ মহাত্মা গান্ধীক লগ পায় আৰু গান্ধীজীৰ ব্যক্তিত্বই তেওঁক যথেষ্ট প্ৰভাৱান্বিত কৰিছিল। তাৰ পাছৰ পৰাই তেওঁ সক্ৰিয়ভাৱে স্বাধীনতা সংগ্ৰামত যোগ দিয়াৰ পাছত তেওঁ কেইবাবাৰো কাৰাবাস খাটিবলগীয়া হৈছিল। জেলত থকা সুদীৰ্ঘ সময়খিনিত কিন্তু তেওঁ এনেই যাবলৈ দিয়া নাছিল। তেওঁ যিহেতু লেখা মেলাত অত্যন্ত ৰাপ আছিল, তেওঁ কেইবাখনো গ্ৰন্থ লিখি উলিয়াইছিল সেই সময়খিনিত, যিকেইখন গ্ৰন্থ পিছলৈ গোটেই বিশ্বই আদৰি লৈছিল। এই গ্ৰন্থকেইখনৰ ভিতৰত গ্লিমছেছ অৱ ৱৰ্ল্ড হিষ্ট্ৰী, ডিস্কভাৰী অৱ ইণ্ডিয়া আৰু এখন আত্মকথা উল্লেখযোগ্য। এই কিতাপকেইখন অসমীয়ালৈও অনুবাদ কৰা হৈছে, গতিকে তোমালোকে এই কিতাপকেইখন পালেই পঢ়িবা। 1947 চনৰ 15 আগষ্টত যেতিয়া ভাৰত স্বাধীন হ'ল, তেতিয়া স্বাধীন ভাৰতৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰীৰূপে জৱাহৰলাল নেহৰু নিৰ্বাচিত হ'ল আৰু সুদীৰ্ঘ 17 বছৰ ধৰি তেওঁ এই পদত কাৰ্যনিৰ্বাহ কৰিছিল। অৰ্থাৎ ভাৰতৰ প্ৰধানমন্ত্ৰীৰূপে তেওঁ দায়িত্ব গ্ৰহণ কৰিছিল। বিশ্ব শান্তিৰ বাবেও তেওঁ অহোপুৰুষাৰ্থ কৰিছিল। তেওঁ প্ৰধানমন্ত্ৰী হৈ থকা সময়তেই তেওঁ আন্তৰ্জাতিক পৰ্যায়ত বিশ্ব শান্তিৰ বাবে চেষ্টা কৰিছিল। পঞ্চশীল আৰু শান্তিপূৰ্ণ সহ অৱস্থানৰ নীতিও তেওঁৱেই প্ৰথমে দাঙি ধৰিছিল। জৱাহৰলাল নেহৰুৱে সৰু সৰু ল'ৰা ছোৱালীক খুব মৰম কৰিছিল আৰু সৰু সৰু ল'ৰা ছোৱালীবোৰে তেওঁক খুব ভাল পাইছিল। তেওঁক মৰমতে সৰু সৰু ল'ৰা ছোৱালীবোৰে নেহৰু চাচা বা নেহৰু খুৰা বুলি কৈছিল। তেওঁ কোটত সদায় এপাহ গোলাপ ফুল মাৰি ৰাখিছিল আৰু সেয়া আছিল তেওঁৰ সৌন্দৰ্যৰ প্ৰতীক। তেওঁ যে এগৰাকী সুন্দৰ মনৰ অধিকাৰী, তাকেই প্ৰতিপন্ন কৰিবৰ বাবে তেওঁ সদায় কোটত গোলাপ ফুল এপাহ মাৰি ৰাখিছিল। ভাইটি ভণ্টিহঁত, আজি তেওঁৰ জন্মদিন, আৰু তেওঁৰ জন্মদিনটো প্ৰতি বছৰে ভাৰতবৰ্ষত শিশু দিৱস হিচাপে পালন কৰি অহা হৈছে, কিয়নো তেওঁ তোমালোকৰ নিচিনা শিশুসকলক খুব ভাল পাইছিল, তেওঁলোকক সহায় কৰিছিল, দুখীয়া শিশুসকলক মৰম কৰিছিল, সহায় কৰিছিল। তাৰোপৰি তেওঁ যিহেতু এগৰাকী বিখ্যাত মনীষী আছিল, গতিকে তেওঁক পণ্ডিত জৱাহৰলাল নেহৰু বুলিও কোৱা হৈছিল। 1964 চনৰ 27 মে'ৰ দিনা
ভাৰতৰ এইগৰাকী বিশিষ্ট লেখক, চিন্তানায়ক, ৰাজনীতিবিদ তথা স্বাধীন ভাৰতৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৰ মৃত্যু হৈছিল। আজি মই এইগৰাকী বৰেণ্য ব্যক্তিৰ বিষয়ে তোমালোকক কিছু কথা ক'লোঁ আৰু তোমালোক সকলোৰে মংগল কামনা কৰিছোঁ। আজি শিশু দিৱস উপলক্ষে সকলোলৈকে মোৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ধন্যবাদ। এয়া আছিল পূৰৱী শইকীয়া বাইদেউ। আহাচোন আমি এতিয়া গীত মাত শুনো। এয়া অৰ্চনা শইকীয়া। জয়ানাই জয়ানাই, জয় সাগৰৰ বুকুৰ মাজত উঠে সকলোৰে ধল, মলাই তোলে হিয়া ভগা সুৰ করুণ বিননিরু। জয়া নাই জয়া নাই, অসমীয়াই চেনেহৰ যি সতি জয় মতি নাই। জয়া নাই জয়া নাই, জয়া নাই জয়া নাই। নমস্কাৰ, মোৰ নাম দিশান্ত দিবং বৰা। আজি নেহৰু খুৰাৰ জন্মদিন, সেই উপলক্ষে মই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ এটি নাটক পত্নী প্ৰসাদ তাৰ এটা বচন মাতিম। আহে সুখী হব উহি বিপ্ৰসপ সকল, স্বৰ্গ মূৰ্তি দেউ দেৱতা কৃষ্ণক জানই নাহি, আৰা হব পৰম মূৰ্খ হব চল চল। মই খুব কষ্ট বহু, মোৰ নাম শ্ৰীমন্ত শংকৰদেৱ বিদ্যালয়, মই এটা গীত গাম। বিলতে হালিছে ধুনীয়া পদুমি, ফুলনিত ফুলিছে ফুল, হেই ফুলে ফুলে পখিলা উৰিছে, হালিছে নেনুৰে বু, গছৰ ডালতে গাইছে কুলিয়ে কু কু কৈ, দূৰ দূৰণিতে জুৰিকিয়ে নাচিছে, দূৰ দূৰণিতে জুৰিকিয়ে নাচিছে, জিৰি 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 কৈ, বিলতে হালিছে ধুনীয়া পদুমি, ফুলনিত ফুলিছে ফুল। ধন্যবাদ। নমস্কাৰ, মোৰ নাম শ্ৰী নিশিতা শিৱম। মই অষ্টমমান শ্ৰেণীত পঢ়িছোঁ আৰু মই পঢ়া বিদ্যালয়খনৰ নাম পথাত লাংছ জাতীয় বিদ্যালয়। মই এতিয়া জ্যোতি সংগীত গাই শুনাম। মোৰে ভাৰতৰে মোৰে সপোনৰে চিৰসুন্দৰ সংস্কৃতি, মোৰে ভাৰতৰে মোৰে সপোনৰে চিৰসুন্দৰ সংস্কৃতি, সেউজীয়া বনতে সেউজীয়া মনতে, সেউজীয়া বনতে সেউজীয়া মনতে, বিকশি প্ৰকাশি উঠা, বিকশি প্ৰকাশি উঠা, নৱজন জীৱনৰে অভিনৱ জ্যোতি, নৱজন জীৱনৰে অভিনৱ জ্যোতি, মোৰে ভাৰতৰে মোৰে সপোনৰে চিৰ
সুন্দর সংস্কৃতি আজি শিল্পী মনৰ প্ৰণতি আজি শিল্পী প্ৰাণৰ ভকতি আজি শিল্পী মনৰ প্ৰণতি আজি শিল্পী প্ৰাণৰ ভকতি বন্ধু বান্ধৱীসকল এতিয়া আগবঢ়াইছো ককা নবকান্ত বৰুৱাৰ কবিতা গোলাপ আৰু বেলি ফুলৰ একাংশ উৰি যোৱা এৰোপ্লেনে ছটিয়ালে চাই আমাৰ নেহেৰু খুৰা পৃথিৱীত নাই ওহ নহয় নহয় উৰি যোৱা এৰোপ্লেনে ছটিয়ালে চাই আমাৰ নেহেৰু খুৰাক দিলে দেশত বিয়পায় এতিয়া নেহেৰু খুৰা আছে গছে বনে গংগাৰ ঢৌৰফতে নাচে মনে মনে বননিত ফুলি উঠে হালধীয়া ফুল তাতো আছে নেহেৰুৰ হাঁহি তিৰোতুল পথাৰত থুক মেলা সোণোৱালী ধান তাতো যে সোমাই আছে নেহেৰুৰ প্ৰাণ চন্দনৰ বেদীত তেওঁ আছিলে জিৰাই জুই হৈ বেলি ফুলি ধৰিলে মেৰাই বন্ধু বান্ধৱীসকল আজি আমাৰ বিশেষ অনুষ্ঠান ইমানতে সামৰিছোঁ নমস্কাৰ।